খবৰ দেশ বিদেশলৈ আপোনালোকক স্বাগতম জনাইছো এইটো এটা কোনো বাতৰি নহয় কোনো খবৰ নহয় কিন্তু এইটো এটা জানিবলগীয়া কথা আপোনালোকৰ সৈতে আলোচনা কৰিব ওলাইছো দেখিছে এতিয়াও ব্ৰিটিছৰ অধীনত থকা কেইখনমান জনপ্ৰিয় দেশ জানো আহক কোন কেইখন দেশ আপোনালোকে নিশ্চয় জানে এটা সময় আছিলে পৃথিৱীৰ প্ৰায়ভাগ দেশ ব্ৰিটিছৰ অধীনত আছিলে তাত ব্ৰিটিছৰ ৰাজত্ব আছিলে সময় যেতিয়া যাব ধৰিলে ঊনৈছ শতিকা অহাৰ লগে লগে প্ৰায়বোৰ দেশ স্বাধীন হ'ল কিন্তু কিছুমান দেশ এতিয়াও আছে সেইখন দেশ স্বাধীন হ'লেও সম্পূৰ্ণ স্বাধীনতা পোৱা নাই এতিয়াও ব্ৰিটিছৰ অধীনতে আছে কিছুদিন আগত আপোনাক এটা মই বাতৰি প্ৰকাশ কৰিছিলোঁ বাৰ্বেদ এখন কেৰিবিয়ান দেশ সেইখন প্ৰায় চাৰিশ বছৰ পিছতহে সম্পূৰ্ণ স্বাধীনতা পালে এতিয়াও ব্ৰিটিছৰ অধীনত আছে মানে কি মই যিখন দেশৰ নাম ক'ব লাগিছোঁ বা যিখন দেশ এতিয়াও ব্ৰিটিছৰ অধীনত আছে তাত সম্পূৰ্ণ ব্ৰিটিছ ৰাজত্ব নাই তাত গণতান্ত্ৰিক চৰকাৰেই চলি আছে কিন্তু যাক কোৱা হয় হেড অফ ষ্টেট সেই হেড অফ ষ্টেট এতিয়াও ৰাণী এলিজাবেথ হয় ইউনাইটেড কিংডমৰ ৰাণী এলিজাবেথ সেইখন দেশ হৈছে এন্টিগুয়া বারমুডা অস্ট্রেলিয়া বাহামাশ বেলিডেস কানাডা জ্যামেরিকা পাপোয়া নিউগিনি নিউজিল্যান্ড সেন্ট লুসিয়া সেন্ট ভিসেন্ট এন্ড ক্রেনাইজাইশো সলমান আইসলেন্ড আর টবালো এই দেশ সমূহ গণতান্ত্রিক সরকার আছে যদিও তাদের হেড যিটো পৰিশ্ৰমীয়া আপোনাক হেড অফ ষ্টেট সেইজন হৈছে মহাৰাণী ব্ৰিটিনৰ মহাৰাণী এলিজাবেথ